নমস্কার, মোৰ নাম শ্ৰী ভাৰ্গৱী শৰ্মা। মই আজি কবিতা এটা আবৃত্তি কৰিবলৈ ওলাইছো। কবিতাটোৰ নাম হ'ল আমাৰ জাতীয় পতাকা। তিনি বৰণীয়া জাতীয় পতাকা নীল আকাশত নাচে, ওপৰে গেৰুৱা মাজত থুকুলা তলত শ্যামল আছে, বগাৰ মাজত অশোক চক্ৰ চিত্ৰ জিলিকি ৰয়। আমাৰ জাতীয় পতাকাখনি কদাপি নহয় ক্ষয়। ধন্যবাদ। কবিৰ নাম হ'ল নৱকান্ত বৰুৱা।